ভাতকেইটা বনাই হৈছে আৰু চব্জিখিনি বনালে মোৰ কাম হৈ গৈছে আকৌ গোঁসাই ঘৰটো মচি এখেতৰ কাৰণে আকৌ কিবা এটা পেক কৰি দিব লাগিব অফিচলৈ দেৰি হৈ আছে নহয় এইজনী হৈছে প্ৰিয়াৰ ডাঙৰ ননন্দীয়ে ৰিচিতা বৌ অঁ ঋষিতা কোৱা মই তোমাক কৈছিলো নে নাই মই যে অফিচ যাব লাগিব মোৰ কাপোৰবোৰ অকণমান ভালকে ধুবা বুলি মোৰ অফিচৰ কাপোৰযোৰত কি ৰং লাগিলে ধুলেও দেখোন নাযায়

অকলে অকলে সকলোবোৰ কৰিব লাগে জানাই দেখোন তোমালোকে মই বনাব আহোঁতে আহিলে আৰু কথা পাতিব লাগিলে কাম এখনকে আৰু মোক ধৰা মোৰ কাপোৰযোৰ চেছ কৰি পেলালা অকণমানো সাধন বুলি কোৱা বস্তুটো নাই একো এখন ভালকে কৰিব নোৱাৰে তহঁত দুইজনীয়ে বোৱাৰীক ঠিক কৈ আছো নহয় এনেকুৱা ন কি কথা হ'ল ইমান ৰাতিপুৱা ৰাতিপুৱা যে ঘৰখন ইমান হুলস্থুল কৰি আছো মই ৰাতিপুৱা 7:00 বজাত উঠে ভাত খুজি আছো। ৰাতিউ মানে মই সোনকালে খালো বহুত ভোক লাগিছে। আৰু বয়ে পাতাত ব্যস্ত হৈ আছে। মইটো যাব লাগে অফিচ। হৈ আছে মোৰ। কিমানবাৰ কৈছো সোনকালে উঠি আমাক খোৱাৰ মতে খোৱা বাবে দি বলে। এতাতে ভোকতে যাব লাগিব। মা, তোমাৰ কাৰণে ববেছি কৰি উঠিছে। মোৰ অফিচৰ কামবোৰ যোৱা লাগিছে। মোক কেনেকৈ পিনি যাওঁ তুমি নিজে কৰ।

বাহিৰতে বহি আছো চাহ লৈ আহোলে সঁচাকৈ নিজৰ মা দেউতাৰ ঘৰখনৰ নিচিনা একো হ'ব নোৱাৰে সেইখন ঘৰত ৰাতিপুৱাৰ পৰা ৰাতিলৈকে চাকৰৰ দৰে কাম কৰি থাকিলো কাৰো পৰা ভাল মাত নাপাওঁ

অফিচত আপুজুৰে তাই দাগ লগাইছে চাহৰ দাগ কথা কিয় নুশুনিব আপুনি ভাবি চাওক ঘৰৰ কাম বনবোৰ সময়মতে কৰিলে সকলোকে যদি সময়মতে খাদ্য পাতি খাবলৈ দিয়ে তেতিয়াতো ইমান কথা নুশুনে মোক এটা কথা কোৱাচোন বাৰু যেতিয়া ঘৰত বোৱাৰীজনী অহা নাছিল তেতিয়া তোমাৰ ছোৱালীকেইজনীয়ে কি কাম কৰা নাছিল নেকি যেতিয়াৰ পৰা বোৱাৰীজনী এইখন ঘৰলৈ আহিছে তোমালোকে তাইক চাকৰৰ দৰে ব্যৱহাৰ কৰিছা নন্দন দিয়া কিজনী বয়েকৰ ওপৰত বহুত অত্যাচাৰ কৰিছিল বয়েকক প্ৰতিটো সময়তে কিবা এটা নহয় কিবা এটা বাহানা দেখুৱাই এইবোৰ দেখি শহুৰীয়েকে কষ্ট পাইছিল কিন্তু সহ্য কৰি থাকিব ঋতা ছাৰ বহুত গৰম পৰিছে দেই মই আহিলো মোলৈ পানীগিলা চৈ আহাচোন বৌ কত আছা কি কৰি আছা ৰিচিতা কি হলনো ইমান আছিলা তুমি মই কাম কৰি আছিলো মানে কাপোৰ দি আছিলো ৰ'ব নহয় অ মধু আহিলা মোৰতো বহুত তিনি তিনি আহিছে মোক আদা দি পেলাই চাহ একাপ বনাই দিয়াচোন সোনকালে যোৱা ঠিক আছে বাৰু দিয়া মই আহি আছো মধু আজি দুইজনীয়ে অকণমান শ্বপিং কৰিব যাব লাগিব গম পাইছনে ঠিক আছে দে হ'ব দেউতাই আকৌ এইজনীক লৈ যাব দিলেহে ডাঙৰ কথা হ'ব এইজনীৰ লগত আমি ক'তো নাযাওঁ দেই দেউতাই কি ভাল পাইছে নাজানো আৰু কি বা কৰি লৈছে মধু এইখিনি বেয়া নোপোৱা যদি কাম এটা কৰিবা নেকি কি কাম মোৰ মানে বকে পাস্তা খাবলে মন গৈ আছে তুমি প্লিজ মোৰ কাৰণে পাস্তা অলপমান বনাই দিয়াছ তাই কাৰণে যদি পাস্তা বনোৱা মোৰ কাৰণেও মেগি বনাবা কিন্তু এতিয়া দেখোন মই সকলোৰে কাৰণে ভাত বনাব লাগে যদি ভাত খাবলে অকণ মানো দেৰি হয় মাই মোক বহুত খং কৰিব জানানে তোমালকে মই অকণ মান দেৰিকে বনাম হবনে তোমালোকৰ কাৰণে মেগি আৰু পাস্তা ব যদি মোৰ কাৰণে তুমি পাস্তা নবনা তেতিয়া হলে মই আজি ভাতে নাখাও আৰু ব তুমি যদি মোৰ কাৰণে মেগি নবনোৱা ময়ো ৰাতিৰ ভাত নাখাওঁ মধু আৰু ভণ্টীয়ে যদি একো নাখায় তেতিয়াহ'লে ময়ে কথা শুনিব লাগিব নাই মই আগতীয়াকৈ মেগী আৰু পাস্তাখিনি বনাই দিওঁ তাৰপিছত লাগিলে ভাত বনাম আৰু মা আহক ভাত দিছোঁ মই নাখাওঁ ভাত কিন্তু কিয় মা টাইম চাৰকেইটা বাজিলে কেইটানো বাজিলে নটা বিচহে হৈছে নটাতকৈ মই পাঁচ মিনিট দেৰি হ'লেও নাখাওঁ তই বহুত এলেহুৱা হৈ গৈ আছ দেই মা একদম চুপথাক আজি তই জানি শুনি ভুল কৰিছ নটা বাজিত মই ভাত খাওঁ বুলি জানিও তই ইমান দেৰি কৰিছ এতিয়া মই চব বুজি পাইছো তই এইবোৰ চব জানি বুজি কৰি আছ তই ঘৰত কাজিয়া বিচাৰ তই কি বুলি ভাবিছ হা মই তোক বেলেগ কৰি দিম তাকেই ইমান ৰাতি হ'ল এতিয়াও ভাত দিয়া নাই বৈতো জানেই ন তুমি যে নটা বজিতে ভাত খোৱা তাকেই কাম ভালকে নকৰে বুলি কলে দেউতাই আকৌ আমাকে দেখিলা নহয় দেউতা

তুমি কথাটো কিয় বুজা নাই যদি ভাত বনোৱাৰ সময়ত সিহঁতৰ দুজনী বেলেগ কিবা বনাবলৈ কয় ভাত বনোৱাৰ সময়তটো দেৰি হব এই হয়নে নহয় তুমিয়ে কোৱাচোন তুমি কিন্তু সিহঁতৰ কেইজনীক বহুত মৰৰ ওপৰত উঠাইছা চাবা এদিন তুমি নিজে পস্তাব লাগিব মই মোৰ ছোৱালী কেইজনীক ভালদৰে জানো সিহঁতে সিহঁতে এনেকুৱা একো কাম নকৰে যিটো মই লাজ পাবলগীয়া হয় তেনেকুৱা হলেতো ভালেই ৱাও গাধৰ নিচিনাকৈ পৰি আছে বৌ অবৌ কি হ'ল মধু দেখোন ভণ্টিকহে বনাবলৈ কৈছিলে শিকিবলৈ দেউতাৰ কথা বাদ দিয়াহে তাই নকৰে বোলে আমি কি এখন ঘৰৰ চকৰ নেকি কাম কৰিবনে সকলোবোৰ কাম তুমি কৰিব লাগিব আমি নহয় দিয়া মই গৈ আছো বাৰু বনাই দিম হ'ব আমাৰ দহজন ফ্ৰেণ্ড হ'ব তুমি সিহঁতৰ কাৰণে বহুতবিলাক আইটেম বনাব লাগিব আৰু অলপ সোনকালে কৰিবা হা গোলাপ জামুন পোলাও পাস্তা মুঠতে তুমি যি জানা সকলোবোৰ বনাই দিবা ইমান গৰমত ইমানবোৰ ভেৰাইটিজ ক'তনো বেছিকৈ ক'লো দুই চাৰিটামানহে যদি বনাব মন যোৱা নাই চিধা চিধি কৈ দিয়া হ'ব দিয়া ভণ্টি এনেকুৱা একো কথা নহয় মই গৰমটোৰ কাৰণেহে কৈছিলোঁ হ'ব দিয়া তোমালোকে কৈছে যেতিয়া ভীষণ গৰমতো বনাবই লাগিব

মা মই আপোনাক প্ৰথমতে কৈছিলো যে মধু কোনোবাই ৰাতি দেৰি তাৰিখে থবলৈও আহে আৰু লৈ যাবলৈও আহে আৰু আপুনি মোৰ কথা নুশুনিলে ওলোটাকৈ মোকহে আপুনি কথা শুনাইছিলে দুজনীক নিজৰ ছোৱালী বুলি কিমান মৰম চেনেহ কৰিছিলো মোৰ মৰমৰ তহঁতে লাভ উঠাইছ মা প্লিজ এনেকৈ নকবা মই কৈছিলো নে নাই

মইতো যোৱা নাই মোক আপোনালোকে বোৱাৰী আপুনি নাকান্দিব মা আপুনি এনেকৈ কান্দিলে মোৰ বৰ বেয়া লাগে কাৰণ আপোনাৰ চকুত মই কেতিয়াও চকু পানী দেখা নাই মা যি গল গল মা আৰু তোৰ উভতি নাহে গতিকে যি ঘৰত আছে

হ'ব মা মই আপোনাৰ কথা একো ধৰি থকা নাই আৰু মই আপোনাক সদায় নিজৰ মা বুলি ভাবোঁ কাৰণ মোৰ মা নাই আৰু আজি আপুনি সকলোবিলাক অন্তৰৰ পৰাই বুজি পাইছে মা দেখিছা আমাৰ বোৱাৰী কিমান ভাল দেখিছো বৌ পাৰিলে তুমিও আমাক ক্ষমা কৰি দিবা তোমাক আমি বহুত কথা শুনাইছিলো হকে নহকে হ'ব ডাঙৰ ভণ্টি মই একো ধৰি থকা নাই আজিহে আমাৰ ঘৰখন ঘৰ ঘৰ লাগিছিল আৰু আজিৰ পৰা সকলোৱে মিলিজুলি চলিলেই হ'ল আৰু আৰু ৰিয়াজে ফোন কৰিছিলে আহি আছে বোলে দেউতা সঁচা আকৌ